Welcome to westernmost city of India, the Bhuj city. মই বৰ্তমান স্বামীনাৰায়ণ টেম্পল অভিমুখে যাত্ৰা কৰি আছোঁ। আৰু এয়া মই স্বামীনাৰায়ণ টেম্পলত পাই গ'লোহি। এয়া হৈছে স্বামীনাৰায়ণ টেম্পল গেট। চ' লেটছ গ'। মন্দিৰলৈ সোমাই যোৱাৰ আগতে গেটৰ সন্মুখতে মই অকণমান কাচ্চি হেণ্ডিক্ৰাফ্ট অকণমান দেখা পালোঁ। ভাবিলোঁ অকণমান আপোনালোকলৈ দেখাই দিওঁ। এই কাচ্চি হেণ্ডিক্ৰাফ্টৰ কাৰণে এই কাচ্চখন বিশেষকৈ ফেমাছ হয়। ইয়াৰ এম্ব্ৰইডাৰী, ইয়াৰ যোনটো এম্ব্ৰইডাৰী ষ্টাইল হয়, এইবোৰ মানে ট্ৰেডিশ্যন হয়, ইয়াৰ ঘৰে ঘৰে চলে। চ' ইয়াৰ কাৰণে এটি ফেমাছ হয় কাচ্চখন। তাকে অলপ দেখালোঁ। বলক স্বামীনাৰায়ণ টেম্পলৰ ভিতৰলৈ সোমাই যাওঁ। ইয়াৰ গেটখনৰ বিষয়ে কি ক'ব আপোনালোকে? বহুত ব্ৰিলিয়েণ্ট আৰ্কিটেকচাৰ। কৈছোঁ ন, বহুত ব্ৰিলিয়েণ্ট আৰ্কিটেকচাৰ, বহুত ধুনীয়া লাগিছে। মই মন্দিৰত বৰ্তমান প্ৰৱেশ কৰিলোঁ আৰু এয়া হৈছে মেইন মন্দিৰটো একদম সন্মুখত থিয় হৈ আছোঁ মই। আৰু ছাইডত আছে এয়া ৰেচিডেঞ্চিয়েল এৰিয়া, মানে ইয়াত মং-চংবিলাক মানে পূজাৰীবিলাক বা চাগে ধৰ্মশালা টাইপৰ হয় নেকি, মই ইমান ভালকৈ নাজানো। ধৰ্মশালা হ'ব লাগে মে বি। ইয়াত মানুহ আহিলে ফ্ৰীকৈ থয় বা খানা চানা চব ফ্ৰীকৈ পায়। এইটো খানা ঘৰ, লাংগুৰ নেকি এইটো দিয়ে। এইটো হ'ল গেট, মই এতিয়া সোমাইছিলোঁ গেট। দেন এইফালে কি আছে মই ধৰিব পৰা নাই, গুজৰাটী ভাষাত লিখা আছে, চ' গম পোৱা নাই মই কি হয়। এইফালে চাগে ওমেন্সৰ কাৰণে ৰেচিডেঞ্চিয়েল এৰিয়া হয় আৰু পাৰ্কিং আছে এইফালে, পাৰ্কিং এণ্ড ওমেন্স ৰেচিডেঞ্চিয়েল এৰিয়া, ইমানে। আৰু এইফালে মন্দিৰ। বলক এতিয়া ইয়াৰ মন্দিৰৰ যোনটো মানে স্থাপত্য কলা হয়, সেইটো একদম বহুত চাবলগীয়া হয়। চ' তাকে দেখুৱাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ, চাই থাকক। মন্দিৰটোৰ মানে ভিতৰলৈ সোমাই যোৱাৰ আগতে মই ইয়াৰ এটা সম্যক আভাস দি ল'ব বিচাৰোঁ মন্দিৰটোৰ। চ' এই মন্দিৰটো একচুৱেলি নতুনকৈ বনা হয়। একচুৱেলি এই মন্দিৰটো 1824 চনত স্বামীনাৰায়ণদেৱে প্ৰতিষ্ঠা কৰিছিলে ইয়াতে। কিন্তু ইয়াত কি হ'ল, 2001 চনৰ যোনটো গণতন্ত্ৰ দিৱস দিনা, 26 জানুৱাৰীৰ দিনা সকলোৱে গম পায়, ইয়াত ভোজত এটা বহুত ডাঙৰ ভূমিকম্প হৈছিলে, যোনটোৰ কাৰণে এই মন্দিৰটো প্ৰায় ধ্বংসস্তূপলৈ পৰিণত হৈছিলে। কিন্তু মষ্ট মিৰাকুলাছলি মানে কি হ'ল, ইয়াত এই মন্দিৰটোৰ মানে যোনবিলাক দেৱ দেৱীৰ মূৰ্তি আছিলে, সেইখিনি মিৰাকুলাছলি একো ডেষ্ট্ৰয় নহ'ল, মানে একো এফেক্টেই নহ'ল সিহঁতৰ। চ' তাৰপিছত 2001 চনত ধ্বংসস্তূপত পৰিণত হৈ যোৱাৰ পাছত, আগতে মই চেণ্ডেলটো খুলিব লাগে। ধ্বংসস্তূপত পৰিণত হোৱাৰ পিছত 2003 চনত এই মন্দিৰটোৰ পুনৰ নিৰ্মাণ কাৰ্য মানে আৰম্ভ কৰে। আৰু 2003 চনৰ পৰা অলম'ষ্ট 7 বছৰমানৰ পাছত, মানে 2010 চনত এই মন্দিৰটোক মানে ইনাগুৰেশ্যন চেৰেমনিটোক মানে আমাৰ বৰ্তমানৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱে, তেতিয়া ইয়াৰ গুজৰাটৰ মুখ্যমন্ত্ৰী আছিল, তেখেতে ইনাগুৰেশ্যন কৰে 2010 চনত। চ' ইয়াৰ হিষ্ট্ৰী ইমানেই আছিলে হিষ্ট্ৰী। তাৰপিছত এই মন্দিৰটোৰ যদি মই এনেই দূৰৰ পৰা অলপ এটা আভাস দিব বিচাৰোঁ, এই ছাইডৰ দুটা ওখকৈ দেখিছে, সেনেকৈ ইয়াত মুঠ 7টা আকাশচুম্বী মানে এনেকৈ হেৰি আছে, পিনাকলছ আছে। এনেকৈ আকাশচুম্বী 7টা পিনাকলছ আছে। আৰু এটা চেণ্ট্ৰেল ড'ম দেখিছে ন, চেণ্ট্ৰেল, আমি 3খন পতাকাৰ ভিতৰত এটা দেখিছে, 3খন পতাকাৰ আগত এটা ড'ম দেখিছে চাগে, এইটো চেণ্ট্ৰেল ড'ম হয়, এটা চেণ্ট্ৰেল ড'ম হয়। আৰু সেনেকুৱা ধৰণৰ ড'ম ইয়াত মুঠ 25টা মাইনৰ ড'ম আছে, যোনকেইটা আটাইকেইটা গ'ল্ডেদি বনোৱা হয়। মই জনাত গ'ল্ড আছে মানে তাত। তাৰপাছত ইয়াত এনেকৈ ইয়াত মুঠ খুঁটা আছে 258টা। আৰু এই মন্দিৰটো বেচিকেলি মানে বগাখিনি দেখিছে, এইখিনি মানে আই চি গ্ৰেনাইট দি বনিছে। আৰু যোনখন দুৱাৰ আছে, আৰু মই ক'লোঁ ড'মখিনি আপোনাৰ সোণেদি বনোৱা হয়।
ইমানে মই সম্যক আভাস এটা দিবলৈ চেষ্টা কৰিলোঁ মন্দিৰটোৰ বিষয়ে। চ' আহক এতিয়া ইয়াৰ স্থাপত্য কলাৰ অলপ দেখাবলৈ চেষ্টা কৰোঁ আপোনালোকক। মই অথনি সোণৰ কথা কৈছিলোঁ, এইকেইটা সোণৰ কলহ টাইপৰ এইকেইটা সোণৰ হয়। আমাৰ যেনেকৈ শিৱদৌলত যেনেকৈ সোণৰ কলহ আছে, ইয়াত এই এনেকৈ কলহ আকৃতিৰ সেইকেইটা সোণ হয়। এই খুঁটা আৰু এই চিলিংসমূহ আটাইবোৰ মাৰ্বলেদি বনোৱা হয়, আৰু ইয়াৰ মাৰ্বলত যোনবিলাক কাটিং দিছে সেইবিলাক আপোনালোকে লক্ষ্য কৰিব পাৰে। মাইণ্ড ব্লয়িং আৰ্কিটেকচাৰ। ইয়াত যোনবিলাক পতাকা উৰি থকা দেখা পাইছে সেইখিনিৰো কিবা এটা কাহিনী আছে। মই ইমান ক্লিয়াৰলি নাজানো, সেইটো কাৰণে কোৱা নাই। যদি গম পাওঁ মই কেতিয়াবা কৈ দিম। মই যদি ভাল ভিডিঅ'গ্ৰাফাৰ হোৱা হ'লে ইয়াত বহুতেই বস্তু দেখাবলগীয়া আছিলে, কিন্তু আই এম নট এ গুড ভিডিঅ'গ্ৰাফাৰ। চ' বস্তুবিলাক ইমান ডিষ্টিংলি দেখাব পৰা নাই, তাৰ কাৰণে বেয়া চেয়া নাপাব। এইবিলাক চাব পাৰে, এই দুৱাৰখনৰ আৰ্কিটেকচাৰ চাওক, এইবিলাক কাটিংবিলাক চাওক, ইয়াৰ আৰ্কিটেকচাৰ স্থাপত্য কলা চাওক, ইয়াৰ গোটেইবিলাক গ্ৰেনাইটত কৰা হৈছে। নট গ্ৰেনাইট, চৰি মাৰ্বল। ইয়াত একচুৱেলি হিন্দু শাস্ত্ৰৰ প্ৰায়বিলাক দেৱ দেৱতাৰ প্ৰতিমূৰ্তি দেখিবলৈ পোৱা যায়। মই যিমান দূৰলৈকে জানো, শ্যামজীক ফ'ল' কৰা লোকসকলে মানে মাছ মাংসকে আদি কৰি পিঁয়াজ আৰু নহৰুটো ইউজ কৰিব নোৱাৰে। মানে শ্যামজীৰ মতে মানে কি হয়, যোনবিলাক খাদ্যই মানে মানুহৰ যোনটো কণ্ট্ৰল পাৱাৰটো নাইকিয়া কৰি দিয়াৰ চান্স থাকে, সেনেকুৱা খাদ্যবিলাক খালে কোনো এজন মানুহে মানে ভগৱানৰ যোনটো চৰণত যোনটো ধ্যান কৰিব লাগে সেইটো কৰিব নোৱাৰে। এইটো চাইণ্টিফিকেলিও সেইটো হয়। মানে এইবিলাক উত্তেজনামূলক খাদ্য হয় এইবিলাক। চ' এইবিলাক স্বামীনাৰায়ণজীক ফ'ল' কৰা লোকে মানে খোৱাটো এলাউড নাই। সেইকাৰণে মানে দেখা যায় ইয়াত মই থকা চিটিখনত মানে ভুজ অঞ্চলটোত মানে ইয়াত মাংস পাবলৈ বহুত টান। মানে বিশেষকৈ ভুজ অঞ্চলটোৰ কথা ক'ম মই, যিহেতু কি অঞ্চলখিনি এতিয়ালৈকে এক্সপ্ল'ৰ কৰা নাই। ভুজ অঞ্চলটোত মানে বেছি সংখ্যক মেজৰিটি মানুহ বৈষ্ণৱ অথবা মানে জৈন, আৰু যোনবিলাক বেছিভাগ মানে স্বামীনাৰায়ণজীক ফ'ল' কৰা মানুহ হয়। সেইটো কাৰণেই ইয়াত বেছিভাগ মানুহ নিৰামিষাহাৰী মানে ভেজ হয়। চ' ইয়াত মাংস, কণী, মাছ এইবিলাক একদম নচলে, মানে পাবলৈ বহুত টান। সেইটো আমাৰ কাৰণে বহুত দিগদাৰী হৈছে। এতিয়া নতুনকৈ অসমৰ পৰা আহিছোঁ, সদায় মাছ মাংস খাই থকা, আৰু ইয়াত সেইবিলাক নাপাইছোঁ। মানে সেইবিলাক পাবলৈ বহুত কষ্ট কৰিব লাগে। মন্দিৰ দৰ্শন প্ৰায় কমপ্লিট হৈ গ'ল। মই এতিয়া গেটেদি ওলাই যাব লওঁতে মই ছাইডত এইখিনি অথনি যোনখিনি চিনি পোৱা নাছিলোঁ সেইখিনি এতিয়া গম পাইছোঁ। একচুৱেলি এইবিলাক কিছুমান বিভিন্ন ধৰণৰ বিপণী হয়। খোৱা বস্তু হওক, কিছুমান কাপোৰ, কিছুমান লোকেল বস্তুৰ বিপণী হয়। আৰু সেইফালেখন কি হয় দেখা যাওক, চাই আহোঁ। এইখন একচুৱেলি মানে ইয়াত ভগৱানৰ মানে ফটো পোৱা বস্তু হয়। আৰু কোনোবাই যদি বৈৰাগ্য জীৱন ধাৰণ কৰিম বুলি ভাবিছে, তেনেহ'লে এই দোকানখনত
আটাইবোৰ বস্তু পাই যাব সা সৰঞ্জাম। বৈৰাগ্য জীৱনৰ কাৰণে যি যি সা সৰঞ্জাম লাগে আটাইবোৰ পাই যাব। তো চাগে আজিৰ ভিডিঅ'টো মই ইমানতে এণ্ড আপ কৰিম। চ' তাৰ আগতে কি হ'ল, মই প্ৰথম যোনটো ভিডিঅ' বনালোঁ মোৰ ইউনিভাৰ্চিটি কেম্পাছক লৈ, তো সেইটোক আপোনালোকে মই ভবাতকৈ বেছি সুন্দৰকৈ সঁহাৰি দিলে, তাৰ বাবে সকলোকে বহুত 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 ধন্যবাদ। এনেকৈ সদায় যেন মোক মৰম দি যায়, আপোনালোকলৈ মৰম যাচিলোঁ। লগতে এটা এনাউন্সমেণ্ট কি মানে মই যিহেতু এতিয়া বৰ্তমান গুজৰাটত আছোঁ, চ' মই অসমৰ পৰা আহি আগতে গুজৰাটৰ এইবিলাক নাজানো, মানে আমাৰ যিহেতু ইণ্ডিয়াখন বৈচিত্ৰ্যৰে পৰিপূৰ্ণ, ইয়াৰ কি কি বৈচিত্ৰ্য সেইখিনি মই ইয়াত দেখাবলৈ চেষ্টা কৰিম আপোনালোকৰ আগত। চ' সেইলৈ মানে ইয়াৰ বিভিন্ন ধৰণৰ মঠ মন্দিৰ, ইয়াৰ কালচাৰ, ইয়াৰ খাদ্য সম্ভাৰ, বিভিন্ন ধৰণৰ বস্তু আমাৰ পৰা কেনেকৈ ডিফাৰেঞ্চ হয় সেইবিলাক দেখাবলৈ ট্ৰাই কৰিম। চ' আপোনালোকে চাই মোৰ লগত কানেক্ট থাকিব বুলি আশা কৰিলোঁ। এইটো চাগে মই গুজৰাট এটা ছিৰিজ ওলাম বুলি ভাবিছোঁ। চ' এইটো দি ষ্টাৰ্ট দিলোঁ মই। এইটো ফাৰ্ষ্ট ভিডিঅ' হয় গুজৰাট ছিৰিজৰ। চ' যিহেতু মই অহা বৰ্ষ মানে জানুৱাৰীত বি ৰাজস্থান গৈ আছোঁ, তেতিয়া ৰাজস্থানটো কভাৰ কৰিম। তো ৰাজস্থানতনো কি ডিফাৰেঞ্চ দেখোঁ আমি সেইবিলাক দেখাবলৈ ট্ৰাই কৰিম। চ' মোৰ লগত চবে জইন হৈ থাকে যেন তাকে কামনা কৰিলোঁ। চ' বাই বাই, চি ইউ অল।